হয় গাইজ মই মাহীৰা আকৌ মোৰ এই ফাকৰিঘাটৰ পৰা তলোঁ আপোনালোকৰ ছাৰত আহিছোঁ আৰু আজিয়েই আহিছোঁ মই মাহঁতৰ ঘৰত আহিলি তাৰমানে বহুত দিন হ'ল মই ঘৰত অহা নাছিলোঁ মাহঁতৰ ঘৰ আকৌ মোৰ বাহঁতৰ চাৰিআলিত আৰু মোৰ শহুৰতৰ ঘৰত ঘোমলাহাটীত আৰু এয়াৰ মানুহখিনি গোটেইখিনি জানে কিমান ডিষ্টেঞ্চত ঘৰ যিয়ে নহওক মই বহুত দূৰৰ পৰা আহিছোঁ মানে আমাৰ ৰাস্তা ক'ব লাগিলে দহ মিনিটৰ ৰাস্তা সৈতে ঘৰৰ পৰা মোৰ মাহঁতৰ ঘৰক লাগি তাৰপৰা সেনেকৈ সময় মিলাব নোৱাৰি মানে কি দূৰো নহয় তথাপিও সময় মিলাব নোৱাৰি যিয়ে নহওক বেয়া হোৱাৰ পিছত আৰু এনেকৈ সময়াক মিলে বা নৰিয়ে বাৰু বেয়া হোৱা মানুহ গমে পায় কেনেকুৱা ব্যস্ত আজি তাৰমানে মই ঘৰত আহিলোঁ আহাৰ টেপা আৰু আম্মা ক'লা বা মোৰ চিষ্টাৰটোও ক'লা যি হেৰি আৰু কি বুলি কয় আগতে তই থাকোতে কিবা কিবি নতুন নতুন বস্তুবিলাক খাবা পাইছিলোঁ বা কিবা কিবি বনাইছিলি আৰু বহুত দিন হ'ল বিৰিয়ানীও বনোৱা নাই আজি কিবা এটা খাম সেনেকে ক'লা ক'লি মই মোৰ মাইণ্ডটোত আহিল কি আজি মই আহা বুলি মানে কিবা এটা বস্তু বনাই দেও আগতে তাৰমানে বিৰিয়ানী চিৰিয়ানী মই বহুতকৈ বনাইছিলোঁ বনালি এতিয়া তাৰমানে সেনেকৈ সময় সময় নাপাওঁ নে সেইকাৰণে আজি ভাবছোঁ আজি বিৰিয়ানী বনাম আৰু আপোনালোকেও মোৰ লগত থাকক বিৰিয়ানী কেনেকৈ বনাইছোঁ কেনেকৈ আজিৰ দিনটো টাইম স্পেণ্ড কৰিলোঁ মাহঁতৰ ঘৰত গোটেইখিনি চাই থাকিব পাৰিব এতিয়া বিৰিয়ানী বুলি ক'লে এতিয়া মাংস চাংস তাৰমানে অনাই নাই যিহেতু টাৰ্গেটটো নাছিল নাথাকিলে আৰু বজাৰ পাতিও আগেতাকে সেনেকৈ হৈ থকা নাছিল এই তাৰপৰা আৰু মাংস এতিয়া ময়ে আনিব যাব লাগিব ওচৰত এখন ব্ৰইলাৰৰ দোকান আছে আমাৰ গাঁৱতে এতিয়া তাতে মাংস আনিব যাই আছোঁ আৰু আপোনালোকে থাকক মোৰ লগত কেনেকৈ কি কৰোঁ দিনটো চাই থাকিব নে কি আইচ এতিয়া সৰুপি আৰু মই হেৰি বিৰিয়ানী আনিব যাবা বিৰিয়ানী এনেকুৱা গৈছে কি মাংস আনিব যাবাছোঁ বিৰিয়ানী বনোৱাৰ কাৰণে ইমান পিছি বাপা ঐ এই সৰুপি বুলি ক'লে মোৰ তাৰমানে ঘৰৰ পৰিয়াল তাৰমানে আমি চাৰটেই আছিলোঁ আমাৰ আব্ এই আৰু ময়েই এতিয়া মই তোৰ বেহু গুচিয়ে গ'লো গুচি গ'লি আৰু এতিয়া পৰিয়াল মাত্ৰ তিনিটে এই আৰু এতিয়া আমি বিৰিয়ানী আনিব যাবা আকৌ বিৰিয়ানী আনিব যাবা এতিয়া মুখখন পেটিয়ে নহয় ব্ৰইলাৰ ব্ৰইলাৰ আনিব যাবা কি আছো এতিয়া হেৰি ব্ৰইলাৰ আনিবা এই নাহাকে নাহাকে

অ কৈ চাইন এই চাইনবৰ্ড চেলানী পইচি আই চাইনবোৰ্ডখন ধুই দিবি চেলনি পইচি ৰ তুমি এতিয়া দোকান আহি পালো এতিয়া আমি ব্ৰইলাৰ ল'ম আপোনালোকে চাই থাকো কম বা কৰবাদ তিৰি মানুহ বা পিছলি সহজতে এইগিলাক কাম কৰিবই ন দেখিছে আমাৰ বৌ চা এইয়া এইয়া কাকাক আহিছে কামত কিন্তু বৌ দেখিছে কি ব্ৰইলাৰ কাটি আছে চালা এইদম মতা মানুহ কটা দি আছে কি আছে কিমান ভাল কথা তই হে আমি এইগিলাক বাচা গোটেই কৰিব লাগিল মতা মানুহ লাগে এইটো কাম তই নিজে কৰি আছা কিমান ভাল কথা ঐ কি ভাল কৈছো এইটো মালাংকে দিবা না গৈছ এ দুই পিছ কৰ এইটো যাব এই গোটেইটো খাই কিয় তইচো যাকে দুই পিছ নলবি এই পিচ খাই থাকেতো আৰু এক পিছ লবি আমি বেয়া হৈ পইচা সিঁচাৰ কথা আমাক নকওঁ বেয়া যা দে এই গাইজ আমাৰ বিৰিয়ানীৰ যোগাৰ আহি গেল ব্ৰইলাৰ আৰু এই খাব এই খাব লেগ পিচ এই কি জানা সেই দিনৰ পৰা তাৰমানে এই চৰাই বেছি বেছিকে নহয় এই ঘৰ পালো এই আৰু এইটো আমাৰ মৰমৰ মামী হয় ৰুনু মামী এই আমাৰ মাজতে ক্ষীণ আছিলে এতিয়া তামোল গা ধৰিছে কি ভাত হে ভাত ভাত কি কৰিবা যা তই বাকী আৰু ৰন্ধা বঢ়া লাহে ধীৰে কৰোঁ এতিয়া বাৰটা বাজি গেছিয়েই এনেকৈ থাকামতে আৰু ঠাণ্ডা দিন আৰু মাই থৈ ঘৰত আহিছোঁ আৰু সময় লাগে তাত খতীৰ ঘৰতে ইমান দেৰিক লাগি সোম আৰু তাতে আৰু মাইথিৰ ঘৰ বুলি ক'লে আৰু আৰু সময় লাগি যায় আমাৰ চানা ৰখি আছে আমাৰ চানা ৰখি আছো ইয়াতে এতিয়া বিৰিয়ানীৰ কাৰণে যা যোগাৰ চব ৰেডি কৰিছোঁ এতিয়া বহুত দেৰিও হৈ গৈছে এইফালে আলু চালু বিলাহী এইবিলাক এই কুটি বাচি লৈছোঁ পিঁয়াজ চিয়াজ চেলে লৈছোঁ এইয়া এই আদা ৰহুন বটি লৈছোঁ এইবিলাক এতিয়া মানে ষ্টেণ্ডাৰ্ড বাতিত আৰু সজে থকা নাই আৰু যে নহওক এইফালে মাংস এইয়া লেগ পিচ সিহঁতি ৰেডি মাংস এতিয়া মই বনাই থাকিম বিৰিয়ানী বাৰু চবেই বনাই পাইছে জানেই মই ইমান এক্সপ্লেইন কৰি থাকিবা দৰকাৰ নাই এতিয়া ক'ত আছোঁ বিচাৰি নাপাওঁ দেখোন কি হ'ব গাইছ মই এতিয়া মানে বিৰিয়ানীৰ কাৰণে আলু ফ্ৰাই কৰিব লৈছোঁ আৰু কেৰেহাত তেল দিছোঁ তেল গৰম হৈ গৈছে আৰু আলু মই এনেকৈ পিচ পিচকৈ কাটি লৈছোঁ একো মানে অলপ ফ্ৰাই কৰি ল'ম নহ'লে তাৰমানে আঞ্জাখনৰ লগত বিৰিয়ানী যিখন আঞ্জা সেইখনৰ লগত বনালি তাৰমানে হেৰি হৈ যায় আলুটো ভাঙি যায় ইফালে মোৰ আলু ফ্ৰাই কৰা ৰেডি কাৰণ ইয়াতকৈ বেছি যদি ৰঙা কৰিব যাওঁ ইয়াক ধোৱা যাব আৰু ধোৱাৰ পিছত আৰু এখন আঞ্জা হৈ নাখিব তাৰাতী মই আলু নামে কিনে কেৰাহীত আৰু অলপ তেল দি কিনে আঞ্জাৰ জোখত তেল দিছোঁ আৰু পিঁয়াজ বহাই দিছোঁ আৰু পিঁয়াজ বহাই দিওঁতে অলপমান নিমখ দি লৈছোঁ যাতে পেঁজটো পটককৈ গলি যায় আৰু এইখিনি পেষ্ট তাৰমানে নৰ্মেল আঞ্জাতকৈ অলপ বেছিকৈ ভাজিব লাগে ক'ব লাগিলে এনেকৈ ফ্ৰাই কৰিব লাগে আৰু এইফালে আমাৰ পেষ্টটো ফ্ৰাই কৰাৰ দৰে হৈ গৈছে আৰু ইতকৈ বেছি পিচি আকৌ ফ্ৰাই কৰিলে ই পেজযোৰ তাৰমানে দ হৈ যাব তাৰ তাৰি মাংস বহিয়ে দিছোঁ কাৰণ আৰু এইখিনি টাইমত তাৰমানে পেজটো দৱাও দৱা কৰি থাকে হিটটো অলপ বেছি হৈ থাকেতো সেইকাৰণে তাৰাতাড়ি মই মাংসখিনি বহাই দি এক মাংস আৰু পিঁয়াজক পূৰা ভাজি ভাজি তেতিয়া মানে পানীটো মাৰি পেলছোঁ পানী একদম মৰি যোৱাৰ পিছত যেতিয়া স্বচ্ছৰে এনেকৈ আৱাজ ওলাই থাকিব তাতে আদা ৰহুন অলপ দি দিছোঁ এই আদা ৰহুন মই আমাৰ এই মানে কি সৰু পতা এটাত পিচি লৈছোঁ এক মিক্সিত পিছে নাই আৰু লগালগ আদা ৰহুনেদি ভাজি ভাজি তাৰ বাস্তু খেদাৰ পিছত মাংসখিনিৰ ওপৰত মই পকা পকা বিলাহী দুটামান কাটি দিছোঁ এই বিৰিয়ানীত তাৰমানে পকা বিলাহী দিলে বেছি ভাল লাগে নৰ্মেল আঞ্জাত এনে ডেৰ কেচিৰে আধা কেঁচিৰে আধা কেঁচা বিলাহী দিলে কথা নাই কিন্তু বিৰিয়ানীত পকা বিলাহীটো দিলে আঞ্জাখনত কালাৰটো ধুনীয়া আৰু তাৰমানে মানে টেঙাটো নাথে নাই সেইকাৰণে ভাল লাগে আৰু একেলগে বিলাহী দি মাংসটো ভাজি থাকোঁতে ফালৰ পৰা যিবিলাক মছলা দিব লগা আছিল চব দি গৈছোঁ ধনিয়াৰ গুড়া জিৰেৰ গুড় জালুকৰ গুড় চব আঞ্জাখনৰ জোখত দিছোঁ মই ইমান জোখ জান নাজানো বাপাহাৰে যিটো মোৰ নজৰেদি আঞ্জাখনত লাগে আৰু সেইখিনি দি দিছোঁ আকৌ লাল মিৰ্চ দিছোঁ কাশ্মীৰী মিৰ্চ দিছোঁ আৰু অলপ মিট মছলা দিছোঁ দি কিনে এক ভাজিছোঁ মছলাখিনিৰ লগত এটা মানে যি অলপ পানী মানে গোটেইখিনি বিলাহীৰ পানী দি মানে কি বিলাহীৰ অলপ পানী ওলাইতো পকা বিলাহী সেইকাৰণে বিলাহীখিনি দি মছলাখিনি দি বৰ ধুনীয়াকৈ ভাজি ভাজি ইয়াৰ পূৰ্বৰ তেলটো উলিয়াই লৈছোঁ আৰু এইখিনি দিছোঁ মই গোটা গৰম মছলা মই আঞ্জাখনত তাৰমানে গুড়া গৰম মছলা ইউজ কৰা নাই ইলাচি দিছোঁ লং দিছোঁ ডালচেনি দিছোঁ আৰু এইগিলাক এই জাইফল জাবিত্ৰী কি কয় এইগিলাক নাম চামো নাজানো খালি জানো আৰু গৰম মছলা বুলি সেইও অলপ অলপ দিছোঁ আৰু তেজপাতো দিছোঁ এগিলাক দেৱা হোৱাৰ পিছত এইবাৰ বহাই দিছোঁ ফ্ৰাই কৰি থোৱা আলুখিনি আলুখিনি যিহেতু ফ্ৰাই কৰি থওঁতে আধা সিজি আহিছিল সেইকাৰণে মই মাংসৰ পানীটো আগে মাৰি লৈছোঁ মাৰি লৈ কিনে এতিয়া আলুখিনি বহেদি অলপমান কৰা চাইদি আলুখিনি ভাজিলোঁ আঞ্জাখনৰ লগত ভাজি কিনে অলপমান পানী দিছোঁ এই এইটো পানী মৰাৰ পিছত আমি দিম আঞ্জাখনত দৈ আৰু দৈ নহ'লে বিৰিয়ানীৰ অৰিজিনেল টেষ্টটো নাহে বিৰিয়ানী বনবা লাগিলে দৈ দিব লাগে দৈখিনি আকৌ মই ডাইৰেক্ট আঞ্জাত বাকী নেদাওঁ এই দৈখিনি তাৰমানে অলপ ফেটি ল'ম মানে এনেকৈ চামুচেদি এক পূৰা মিহি বনাই ল'ম ক্ৰিমুৰ দৰেকৈ বনাই ল'ম আৰু যিমানক লাগে মোৰ হাতে বলে পাৰে আৰু দিলোঁ একদম ফেটি ল'লোঁ তথাপিও অলপ অলপ সাৰা খুচুৰা থাকিল নৰি আৰু ইমানো আজিকালি আৰু ভেজালে খানা খাৱা দেহা নে ইমান গাঁত বল নোহোৱা হৈছে দৈখিনি দি আৰু মই চিধে ঢাকন মাত দিছোঁ জুইটোও কমেই দিছোঁ আৰু আঞ্জাত পানী চানী দি নাখোঁ এইফালে দৈৰ পানী আছে যিহেতু দৈৰ পানী দি সিজি থাকিব আলু আৰু মাংস আৰু এইফালে দিছোঁ মই ভাতত ডেচকি তাতে দিছোঁ তেজপাত আৰু গৰম মছলা আৰু এই গৰম মছলাৰে ইলাচি লং ডালচেনি যিমান যিমান লাগে একমখা একমখাও নালগে বেছি হ'লে ভাল নালগে আৰু অলপ দিছোঁ পদিনা পাত আমাৰ ঘৰৰে আছিল পদিনা পাত তাৰ পদিনা পাত অলপ দিছোঁ ফ্লেভাৰটো বহুত ধুনীয়া আহে আৰু অলপমান তেল দিছোঁ আৰু এই দিছোঁ গোলাপ জল মানে বিৰিয়ানীৰ যিটো আৰু গোলাপ জল জল আৰু মুখুত গোৱা গোলাপ জল নহয় কিন্তু দেই আৰু এইটো দিছোঁ কেৱৰাৱাট বিৰিয়ানীৰে আইটেমখিনি দিছোঁ আৰু অলপ নিমখ দিছোঁ দি কিনে এক পাগম মানে অলপ টাইম পানীটো ভকভকে পাগ আহিব দিম এনে সচৰাচৰ আমি ভাত বনাব লাগিলে পাগ অহাৰ লগে লগে চাউল বহাই দিওঁ কিন্তু এক তাৰমানে পাঁচ মিনিটমান এনেই পাগম পানীখিনি ইয়াৰ ফ্লেভাৰটো আহিবৰ কাৰণে এইফালে ডেছকিত ঢাকন চাকন দি কিনে পাগ পাগ আহিব দিছোঁ আৰু পাগাৰ পিছত এইফালে চাউল ধুই মই এই চাউল বহাই দিব ওচৰত দহ মিনিটমান হৈ গৈছে কি ধুনীয়া কালাৰ আহিছে দেখিছে এই কালাৰটো হৈছে পুদিনা পাত দিয়াৰ কাৰণে এই পুদিনা যিটো ফ্লেভাৰ পানীটোত আহি গৈছে কিন্তু চাউলকেইটা তেনেকুৱা কালাৰ নাহে বাৰু ভয় খাব নালগৈ এই ফালে চাউল বহে দিছো আর এইখিন চাউল এইট্টি ফাইভ পার্সেন্ট কুক করবা লাগবো এইটি ফাইভ পার্সেন্ট কলে ইমান অঙ্ক মানে ভাল না ইমান পার্সেন্ট সার্সেন্ট নানো কিন্তু কথাটা কোথাও মানে বিয়ানি চাউলটার মানে এই এটা আন্দাজা থাকে তো যে এই পাক পিছত পিছু ভাতকিটাই সিজি যাব পাক তো অহার আগে তার মানে মানে তরে দিবা লাগে সেগুলি সিজাব আর এই ফালে মোর আঞ্জা রেডি এটা মানে আঞ্জা হি হয়ে গেছি তো এক মানে একদম কম জুইত সিজেছ মানে মোর কেহিটার মানে ননস্টিক এনে বেশি পানিরও প্রয়োজন না কম জুইতে দি লাগে দইর পানি টুই তার মাংস আর আলু পুরো সিজাই দিছি আর কচু নয় গাইজ আঞ্জার কি টেস্ট হচ্ছে আর লাস্ট অল্প ক্রিম এড করে দিছি আপনার দেখাই পাইছে আর এইফালে মোৰ চাউল রেডি ভাতর চাউল মানে বিয়ানির ভাতর যিটো চাউল যা লাগে সিজবে পুরো ধুমে রেডি হয়ে গেছে আর মানে পানি তো কাড়ি লোক কাড়ি লো একদম থালত এনেক ভাতগিটা উলিয়ে মানে এটা কাপড় থাকলে পতককে সিজি যাব কিনে মই এখন দিছোঁ এখন সৈ যাৱা তাৱা আমাৰ ঘৰৰ তাৰমানে জুইটো যাতে কম ঢালে নালগে এতিয়া আমাক আমি তাৰমানে এই বিৰিয়ানীখিনি দিম দাম আমি বুলি ক'লে মই দিম দাম বুলি ক'লে তাৰমানে তলত দেখি অলপ কম জুই দি এ এনেকৈ অলপ ঘি দিব লাগে ঘি দি কিনে এক লেয়াৰ চাউল এক লেয়াৰ বিৰিয়ানীৰ আঞ্জাখন আকৌ এক লেয়াৰ চাউল আকৌ এক লেয়াৰ বিৰিয়ানীৰ আঞ্জা এনেকৈ দি দি যেতিয়া মানে লেয়াৰ হয় আৰু এই তিল দিয়া ভকা যেনেকৈ বনাওঁৱেই আমাৰ নানা নানীহঁতে আমাৰ মাই মায়েতে যেনেকৈ বনায় সেই সেনেকুৱা ছিষ্টেমত তেনেকৈ লেয়াৰ লেয়াৰ দি কিনে বনাই যায় লাষ্টত ঢাকানখন বৰ ধুনীয়াকৈ গাপ গাপকৈ মাৰি দি এক তাৰমানে বিছ মিনিটমান এই ঘীৰ বা আঞ্জাৰে ভাতৰে বাছ মিক্স হৈ যোৱাকৈ তাৰমানে এক বিছ মিনিটমান তাৰমানে হিট দি থৈ দিব লাগে আৰু এটা তাৰপিছত হিটটো দিয়াৰ পিছত তাৰমানে ভাতকেইটাই এই যিটো অলপ আধা সিজবা লগা থাকেনে সেইখিনি তাৰমানে সিজি যায় এই হিটটোত আৰু ধুনীয়াকৈ সিজি যায় আৰু মই কি কৈছোঁ অলপ অলপ ফ্ৰেছ ক্ৰীমো এনেকৈ এড কৰি দিছোঁ তাৰমানে হঠাৎ প্ৰগ্ৰেমটো হঠাৎ প্ৰগ্ৰেম হ'লে আৰু বিৰিয়ানী মছলা মোৰ সেনেকৈ নাই নহ'লে তাৰমানে আগতে আছিল ঘৰত এতিয়া এক্সপেয়াৰী গুচি গেছি বিৰিয়ানীৰ মছলাও দি খাই মৰবি মৰবি নেকি এইগিলাক সেইকাৰণে আৰু দি থকা নাই আৰু এই বিৰিয়ানী মছলা নাই কাৰণে মই অলপ অলপ ক্ৰীম দিওঁ অলপ ভাল লাগবো যিয়ে নহওক এনেকৈ তিনিটা চাৰিটামান লেয়াৰ হৈ গ'ল মোৰ এইখিনি ৰোৱা থোৱা আঞ্জা কেৰাহীটো মুচি কুচি দিছোঁ বাপা ইমান কষ্টকৈ বনাইছোঁ ইমান মাই মছলা খেদে এনেকৈ আৰু নুমোচাকৈ দিবি নেকি সেইকাৰণে কুৰা চেদি মোচি দিছোঁ আৰু লাষ্টত আঙুলি দিও মুচি দিছোঁ সেইখিনি বাৰু কেমেৰাত শ্বৰ্ট লোৱা নাই দিচোন লাজ জেগা কথা যিয়ে নহওক আমাৰ আৰু এতিয়া আৰু বিৰিয়ানী খাবা ৰেডিয়ে হ'ব এতিয়া এই লাজ ভাত এইখিনি মই ধুনীয়াকৈ মুচি কুচি দিছোঁ বাপাহাৰে ইমান দামী চাউল পেলাই নি খেদাব নৰা নহয় এই কিমান টাইম হৈ গ'ল গাই জিলে ৰখান্তে ৰখাতে পেটৰ ভোক মাথাত উঠি চুলিৰ আগ পাই গেছি আৰু কি ক'ম আৰু কি কৰিবি এতিয়া ভাল খাব লাগিলেতো কষ্ট খাবই লাগবো দে কষ্ট মষ্ট পাৰ হ'ব দেই এইখিনি সময় আৰু বিছ মিনিটহে আৰু এই লাষ্ট অলপ ঘি দিছোঁ এড কৰি মই এই হালধি হালধিখিনি যে মাজত দেখিছে ভাতৰ মাজত সেইখিনি ঘি সিটো চট ল'বা পাহৰিলোঁ আৰু এইখিনি দিছোঁ এই কেৱৰা ৱাটাৰ অলপমান এক খোপা আৰু একসোপা দিছোঁ গোলা গোলাপ জল তাৰমানে এই ভাতত দিয়া পানীখিনি তাৰমানে পানীখিনি কঢ়া যায়তো তাৰপিছত ভাজটো নহা নহা হোৱা লাগে সেইকাৰণে অলপমান এড কৰি দিছোঁ এতিয়া আৰু ঢাকোন মাৰি দাম দিয়াৰ পিছত ধুনীয়া গোন্ধ আহিব আৰু এইখিনি আমাৰ ঘৰৰে ধনিয়া পাত আৰু পদিনা পাত কুটি কিনে দিছো আৰু বিশ মিনিট পিছত আৰু কিবাকে খাবা পাম দেই আৰু দেই কি কৰিবি আৰু এইফালে আকৌ ৰাইতা বিৰিয়ানীত ৰাইতা নহ'লে আকৌ খোৱা নাযায় নহয় ৰাইতাটো লাগিব এতিয়া ৰাইতা বুলি ক'লে সচৰাচৰ আমি এনেকৈ বনাওঁ পুদিনা চাটনি কিন্তু আৰু বিৰিয়ানী দেখা পায় আৰু ৰাইতাৰ নাম দিছে দিচোন এতিয়া ৰাইতা ক'লোকে ইয়াতে আৰু আছে ধনিয়া পাত আৰু পুদিনা আৰু দুটাই দিছোঁ কেঁচা জ্বলা আৰু দুটা ডুকু দিছোঁ ৰহুনুৰ এইখিনি তাৰমানে মিক্সিত পিচি দিম সঁচ এইটো এটা চাটনিয়েই দিছোঁ আমাৰ গাঁৱলীয়া ভাষাত ক'ব লাগিলে আৰু ইয়াতে অলপমান মই দিম দৈ দৈ এড কৰি কিনে তাৰমানে বেছি দৈ দি কিনে মিক্সিত পিছবা নোৱাৰোঁ কাৰণ দৈখিনি পূৰা পানী উঠি যাব আৰু অলপ নিমখ দিছোঁ অলপমান দৈ দিছোঁ দি কিনে মই মিক্সিত দুপিহা মাৰি দিছোঁ ইফালে আকৌ মই বাতি এটাত এক্সট্ৰাকৈ অলপ দৈ উলিয়াই লৈছোঁ এইখিনি আকৌ মই পূৰা মিহিকৈ ফেটি ল'ম মানে চামিচেদি এনেকৈ ফেটি ল'ম যাতে একদম ক্ৰীমুৰ দৰে হৈ যায় আৰু পূৰা ফেটি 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 আৰু কি কবি এই জুতি খামান নামত মেহনাত চাইছোঁ হাত বিশেষে গৈছে এই দিনটোও এনেকৈ কৰি থাকিব লগা হৈছে আধা বেলাৰ পৰা হে দে যিয়ে নহওক এই দৈখিনি ফেটি ল'লোঁ একদম ক্ৰীমুৰ দৰে হৈ গ'ল মিহি হৈ গ'ল তাৰপিছত এই যিখিনি পুদিনা চাটনি আছিল সেইখিনি ইয়াতে এড কৰি দিছোঁ দি কিনে লাষ্টত মই হ'লেও অলপ ডাঙৰ ডাঙৰ চেফগিলাকে যি ৰেষ্টুৰেণ্টগিলাকত বস্তুবিলাক চাৰ্ভ কৰিলে যি দিয়ে সেনেকৈ দিম বুলি ভাবিছিলোঁ চাচোন ক্ৰীমখিনি কেনেকৈ ইজ্জাত যাৱকৈ ওলাল চাওঁ এতিয়া ওলাৰ পিছত এতিয়া সোমেও দিবা নৰা এই আৰু বোৱাই নাপায় আৰু সেনেকৈ পকে দিছোঁ আৰু পকাই দিলেওনো কি হ'ব আৰু আৰু খানাই গেল আৰু আৰু যিটো বেট যেতিয়া হ'ব লগা আছিল হ'লে মই বাদ দি আৰু এতিয়া এতিয়া লাষ্ট এতিয়া গাইজ মই বিৰিয়ানী আনবক্সিং কৰিব ওলাইছোঁ আৰু ঢাকনখন খোলাতে যিটো হে বাছ নাকত লাগচি ইচ্ কি ক'ম আৰু এনে পেটত লাগি আছে ভ তাতে আগত আছে বিৰিয়ানী ভাবচোন গাইজ কেনে এটা কেনে এটা লালাচ ফাইনেলি আজি বিৰিয়ানী খাম গাইজ বিৰিয়ানী খিনি ইমান ধুনীয়া হৈছে নহয় দেখাত ইচ্ছিক ক'ম আপোনালোকক কিন্তু কেমেৰাত মই কিমানখিনিক লাগি দেখাব পাৰছোঁ মই ক'ব নোৱাৰোঁ ভালকৈ দেখাব পাৰছো নে নাই আৰু কেমেৰা ধৰি দিয়া মানুহ নাই সেনেকৈ আৰু তাৰ আমাৰ সৰু পিয়ে কেমেৰা ধৰি দিছি আজিৰ ব্লগটোত যিখিনি ধৰি দিছি তাইয়ে বেচেৰি ধৰি দিছি যে যিয়ে নহওক এই বিৰিয়ানীৰ লালাচত তাই এইখিনি কৰি দিছে আৰু এই পিচ তাইৰ সেই লেগ পিচ যাৰ কাৰণে তাই মোৰ লগত যুদ্ধ কৰিছে আৰু এই যুদ্ধখন সেইদিনৰ পৰাই চলি আহি আছে এই লেগ পিচ তাইৰ পেটতেই যায় কি কৰবি আৰু সৰু মানে অকল ভোক খাৱা ডাঙৰীগিলাক চব চেক্ৰিফাইচ জীৱনটোত চেক্ৰিফাইচ কৰাতে গেছি বুজিলোঁ বা চব বুজিলোঁ তাইয়ে শাক দি তাই সৰু নহয় নিজেই বনে নিজে কৰি ধৰি নিজে খাব নাপাওঁ এই দুখন নচিপ যে যিয়ে নহওক তাই মুখুত গৰা দিয়ে কৈছি কি টেষ্টি হৈছে মই বোলো কি ক তাতী ময়ো খাবা বহিলোঁ কাৰণ ভোকৰ পেটে এটি আছোঁতো আৰু মই ক'লোঁ নহয় গাইজ ইমান টেষ্টি হৈছে আপোনালোকেও ট্ৰাই কৰি চাব পাৰে দেই আৰু ৰেচিপিটো মই কি দিলোঁ কি নিদিলোঁ মই ধৰিবই নলোঁ কিবা সুধিব লগা আছে যদি মোক কমেণ্টটোত সুধবি আৰু কিবা ভুল ভাল যি হৈছে আপোনালোকে জনাবি আৰু মোৰ এই ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবি আজিৰ কাৰণে সমাপ্ত টাবাই বাই